এছাম পুলিচ কনষ্টেবলৰ ৰিটাৰ্ণ এক্সাম ফেব্ৰুৱাৰী মান্থত অনুষ্ঠিত হ'ব ত' এই একজামৰ পেপাৰবিলাক কি কি লেংগুৱেজত থাকিব আৰু ছিলেবাছ আৰু কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এই ভিডিঅ'টোত আমি আলোচনা কৰিম ভিডিঅ'টো ভাল লাগে লাইক কৰিব তো ইয়াৰ কাৰণে যিটো অফিচিয়েল ৱেবছাইট হয় এই ৱেবছাইটত এখন ন'টিছ প্ৰকাশ পাইছে নাইন নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত ইয়াতে স্পষ্টকৈ লিখা আছে যে ৰিটাৰ্ণ টেষ্টটো কোনটো লেংগুৱেজত হ'ব ত' ন'টিছখনত যিখিনি আন আম ব্ৰাঞ্চৰ প'ষ্ট আছিলে টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড নাইণ্টি ওৱান প'ষ্ট আছিলে আন আম ব্ৰাঞ্চ আৰু ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ছেভেণ্টি ওৱান প'ষ্ট আছিলে আৰ্ম ব্ৰাঞ্চৰ কাৰণে ত' এইখিনি কাৰণে ৰিটাৰ্ণ একজাম চাৰিটা লেংগুৱেজত হ'ব তো প্ৰথমটোত দিয়া আছে ইংলিছ এছামিছ আৰু বডো লেংগুৱেজ ফৰ বি টি আৰ ৰেঞ্জ অৰ্থাৎ বি টি আৰ ৰেঞ্জত যিখিনি ডিষ্ট্ৰিক্ট আহিব বাক্সা চিৰাং কোকৰাঝাৰ আৰু ওদালগুৰি ডিষ্ট্ৰিক্ট থাকিব তো সেইখিনিত তিনিটা লেংগুৱেজ থাকিব ইংলিছ এছামিছ আৰু বডো নেক্সট কেটেগৰীত পৰিছে ইংলিছ এছামিছ আৰু বেংগলী লেংগুৱেজ থাকিব বেংগলী থাকিব যিখিনি ছাউথাৰ্ণ ৰেঞ্জ ডিষ্ট্ৰিক্ট হয় কাছাৰ হাইলাকান্দি কৰিমগঞ্জ আৰু ডিমা হাছাও এই চাৰিখন ডিষ্ট্ৰিক্ট থকা অঞ্চলত যিটো ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হ'ব তাত ইংলিছ এছামিছৰ লগতে বেংগলী লেংগুৱেজটোও থাকিব আৰু ৰেষ্ট অফ দ্য ডিষ্ট্ৰিক্টছ অফ দ্য ষ্টেট এছাম তো বাকী ডিষ্ট্ৰিক্টবিলাকত ইংলিছ আৰু এছামিছ লেংগুৱেজত থাকিব তো আপোনালোকে এছামিছ লেংগুৱেজতো প্ৰিপেৰেশ্যন কৰিব পাৰে এনেকুৱা আপডেটবিলাক লাভ কৰি থাকিবলৈ আৰু পুৰণি যিবিলাক এছাম পলিচৰ পেপাৰ বা একজামত অহা কুৱেশ্যন আছে কুৱেশ্যনবিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লেটেষ্ট কিবা আপডেট আহিলে তাৰ ইনফৰ্মেশ্যনবিলাক লাভ কৰি থাকিবলৈ ওচৰতে থকা বেল বাটনটো ল'বলৈ নাপাৰিব এছাম পুলিচ কনষ্টেবল আন আৰ্ম ব্ৰাঞ্চ আৰু আৰ্ম ব্ৰাঞ্চৰ কাৰণে অৰ্থাৎ ইউ বি এ বিৰ যিটো ৰিক্ৰুইটমেণ্ট অনুষ্ঠিত হ'ব অৰ্থাৎ তাত ৰিটাৰ্ণ টেষ্টৰ কাৰণে চিলেবাছটো কেনেকুৱা ধৰণৰ হ'ব চিলেবাছখিনি গোটেই ভিডিঅ'টোত আমি আলোচনা কৰিম আৰু কিছুমান ইম্পৰ্টেণ্ট মাল্টিপল চেজ কুৱেশ্যনছ আলোচনা কৰিম ত' এডভাৰটাইজমেণ্টটো ওলাইছিলে টুৱেণ্টি ফিফ্ট এপ্ৰিল টু থাউজেণ্ড এইটিনত আৰু ইয়াতে ট'টেল প'ষ্ট আছিলে ফাইভ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড নাইণ্টি ফ'ৰ কনষ্টেবল ইউ বি আৰু এ বিৰ কাৰণে তো এই ৰিক্ৰুইটমেণ্ট প্ৰচেছটোত শেষৰ ফালে যিখিনি ৰিক্ৰুইটমেণ্ট প্ৰচেছ আছে তাত পি এইচ টি আৰু পি ই টি অনুষ্ঠিত হোৱাৰ পিছত ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হ'ব ইয়াতে গোটেইখিনি ডিটেইলছ আছে দেখুৱাই আছোঁ আপোনালোকক এই এডভাৰটাইজমেণ্ট মতে চিলেকশ্যন প্ৰচিডিউৰটো আছিল এনেকুৱা ধৰণৰ প্ৰথমতে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট অৰ্থাৎ পি এইচ টি তাৰপিছতে ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট পি ই টি হ'ব আৰু ইয়াৰ পিছত ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হ'ব ত' ৰিটাৰ্ণ টেষ্টৰ কাৰণে চিলেবাছটো আমি চাই ল'ম প্ৰথমতে এইখিনি ফিজিকেল টেষ্টত যিটো ফৰ্টি মাৰ্কছ থাকিব তো তাত কেনেকুৱা ধৰণৰ থাকিব মেল কেণ্ডিডেটছৰ কাৰণে ৰেচ বা লং জাম্প থাকিব ফেমেলৰ কাৰণেও তেনেকুৱা ধৰণৰ ইয়াতে ছেকশ্যন ৱাইজ মাৰ্কবিলাক দিয়া আছিলে ইয়াৰ পিছত নেক্সট যিটো ষ্টেপ অনুষ্ঠিত হ'ব অৰ্থাৎ ৰিটাৰ্ণ টেষ্ট হ'ব তো ৰিটাৰ্ণ টেষ্টৰ আমি চিলেবাছটো ইয়াত চাই ল'ম ৰিটাৰ্ণ টেষ্টৰ ছিলেবাছখিনি ইয়াতে দিয়া আছে ৰিটেন টেষ্ট এইটো এডভাৰটাইজমেণ্ট মতে যিটো ফিফটিন নাম্বাৰত আছে ৰিটেইন টেষ্ট তথা ৰিটাৰ্ণ টেষ্টত হাণ্ড্ৰেডটা মাল্টিপল চেজ কুৱেশ্যন থাকিব অৰ্থাৎ চাৰিটাকৈ অপশ্যন থাকিব এশটা কুৱেশ্যনত আৰু তাত যিটো কাৰেক্ট অপশ্যন হয় সেইটো আমি চুজ কৰিব লাগিব আৰু প্ৰতিটো কাৰেক্ট এনচাৰৰ কাৰণে আপোনাৰ হাফ মাৰ্ককৈ থাকিব অৰ্থাৎ এশটা কুৱেশ্যন থাকিব যিহেতু ফিফটি মাৰ্কচ হ'ব ট'টেল আৰু তাত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকিব এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয় যে কোনো ধৰণৰ ন' নিগেটিভ মাৰ্কিং অৰ্থাৎ এশটা কুৱেশ্যনত নিগেটিভ মাৰ্কিং নাথাকিব আৰু মেক্সিমাম মাৰ্কটো থাকিব ফিফটি মাৰ্কচ নেক্সট পইণ্টটোত দিয়া আছে ৰিটেন টেষ্ট উইল বি কণ্ডাক্টেড থ্ৰু দা ষ্টেট অন ওৱান ডে' এট ইচ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ দ্য ডেট অফ এক্সামনেশ্যন টেষ্ট উইল বি ন'টিফাইড ইন ডিউ কৰ্চ এইটো ডেটটো ডিক্লেয়াৰ কৰিব আৰু এই যিবিলাক কুৱেশ্যন আহিব এই কুৱেশ্যনবিলাক কেনেকুৱা লেভেলৰ হ'ব কুৱেশ্যন উইল বি এ লেভেল অফ ক্লাছ নাইন এণ্ড ক্লাছ টেন লেভেলৰ কুৱেশ্যন হ'ব ঠিক আছে ইয়াত মেইন পইণ্টকেইটা হৈছে যে হাণ্ড্ৰেডটা মাল্টিপল চাৰ্জ কুৱেশ্যন থাকিব প্ৰতিটোত হাফ মাৰ্ককৈ থাকিব অৰ্থাৎ ফিফটি মাৰ্কছ হ'ব আৰু কুৱেশ্যন পেটাৰ্ণটোৰ যিটো লেভেল হ'ব লেভেলটো নাইন টেন ক্লাছ নাইন টেন লেভেলৰ হ'ব আৰু কোনো ধৰণৰ ইয়াত নিগেটিভ মাৰ্কিং নাথাকিব ঠিক আছে এতিয়া আমি কিছুমান ইম্পৰ্টেণ্ট মাল্টিপল চইচ কুৱেশ্যনছ আলোচনা কৰিম ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু এনেকুৱা বিভিন্ন জবৰ যিবিলাক আপডেটছ আহে বা পুৰণি প্ৰশ্নকাকত আছে সেইবিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব এতিয়া আমি কুৱেশ্যনছখিনি লৈ আহিছোঁ প্ৰথম কুৱেশ্যনটো দিয়া আছে ভাৰতৰ মুঠ ভূখণ্ডৰ কিমান শতাংশ ঠাই অসমে আগুৰি আছে ভাৰতৰ মুঠ মাটিকালিৰ অসমে আগুৰি আছে টু পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট দুই দশমিক তিনি ন শতাংশ ঠাই অসমে আগুৰি আছে নেক্সট কুৱেশ্যন নামদাং নৈৰ ওপৰত কোন ৰজাই শিলৰ সাঁক নিৰ্মাণ কৰিছিল স্বৰ্গদেউ ৰুদ্ৰসিংহই নামদাং নৈৰ ওপৰত শিলৰ সাঁক নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন চুকাফা কোন চনত ৰাজপাটত উঠে বাৰশ আঠাইছ চনত নেক্সট কুৱেশ্যনটো আহিছোঁ অশ্বক্লান্ত আৰু দীৰ্ঘেশ্বৰী দৌল কোন ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল অশ্বক্লান্ত আৰু দীৰ্ঘেশ্বৰী দৌল স্বৰ্গদেউ শিৱসিংহৰ দিনত নিৰ্মাণ কৰা হৈছিল আটাইতকৈ কম বয়সত হোৱা আহোম ৰজাজনৰ নাম কি লৰা ৰজাৰ চুলিগুফা ল'ৰা ৰজা চুলিগুফা হৈছে আটাইতকৈ কম বয়সত হোৱা আহোম ৰজা তেওঁ কিমান বছৰ বয়সত ৰজা আছিলে কমেণ্ট কৰি জনাব নেক্সট কুৱেশ্যন কোনজন আহোম ৰজাৰ দিনত মোৱামূৰীয়া বিদ্ৰোহ হৈছিলে স্বৰ্গদেউ লক্ষ্মীসিংৰ ৰাজত্ব কালত মোৱামৰীয়া বিদ্ৰোহ হৈছিলে আহোম আৰু মোগলৰ মাজৰ শেষ ৰণখনৰ নাম কি আছিল সেইটো হৈছে ইটা খুলীৰ ৰণ ইটা খুলীৰ ৰণ হৈছিলে আহোম আৰু মোগলৰ মাজত হোৱা শেষৰখন যুদ্ধ আৰু শৰাগত যুদ্ধ কেতিয়া হৈছিল সেইবিলাকো মনত ৰাখিব বা সেই যুদ্ধত আহোমৰ সেনাপতি কোন আছিলে লাচিত বৰফুকনে আৰু মোগলৰ সেনাপতি আছিলে ৰামসিংহ আৰু কিমান চনত হৈছিলে সেইটো মনত ৰাখিব অসমলৈ মানসকলক কোনে আনিছিল বদন বৰফুকনে আনিছিল শিৱসাগৰত কাৰেংঘৰ কোনে সজাইছিলে কাৰেংঘৰ সজাইছিলে শিৱসিংহৰ দিনত স্বৰ্গদেউ শিৱসিংহৰ দিনত বায়ুত থকা জলীয় বস্পৰ পৰিমাণ বা আৰ্দ্ৰতা জোখা যন্ত্ৰটোৰ নাম কি এইটো হৈছে হাইগ্ৰমিটাৰ বায়ুত যিটো জলীয় বাস্প থাকে জলীয় বাস্পৰ পৰিমাণটো হাইগ্ৰমিটাৰৰ সহায়ত জোখা হয় নেক্সট কুৱেশ্যন ওৱান কেজিক নিউটনলৈ নিলে কিমান হ'ব এক কেজিত কিমান নিউটন থাকে এইটো নাইন পইণ্ট এইট ওৱান হয় একচুৱেলি নাইন পইণ্ট এইট নিউটন নিউটন আৰু এইটো হৈছে নিউট্ৰন নিউট্ৰন কোনে আৱিষ্কাৰ কৰিছিলে চেডুইক প্ৰটন কোনে আৱিষ্কাৰ কৰিছিলে এইবিলাক কুৱেশ্যন হ'ব পাৰে যিহেতু চিলেবাছটো হৈছে ক্লাছ নাইন টেন লেভেলৰ হয় ত' তেনেকুৱা ধৰণৰ কুৱেশ্যনো আহিব পাৰে সেইকাৰণে এইখিনি লৈছোঁ ইয়াতে তো প্ৰটন ৱাজ ডিছকভাৰ্ড বাই প্ৰটন কোনে আৱিষ্কাৰ কৰিছিলে ই ৰাডাৰ ফুডে ঊনৈছশ ন চনত নেক্সট নিউটন নিউটনটো কোনে আৱিষ্কাৰ কৰিছিলে এইটো ওপৰৰ যিটো কুৱেশ্যন ক'লোঁ এইটোৱে জেমছ ছেডৱিক ঊনৈছশ বত্ৰিছ চনত চনবিলাক নাহিব পাৰে কিন্তু কোনে আৱিষ্কাৰ কৰিছিলে তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে ইলেক্ট্ৰন কোনে আৱিষ্কাৰ কৰিছিলে জে জে থমছন এইটো কুৱেশ্যনো প্ৰায়ভাগ প্ৰায়ভাগ এক্সামতে আহিয়ে থাকে এইটো ইলেক্ট্ৰন কোনে আৱিষ্কাৰ কৰিছিলে জে জেম থমছন নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ অৰ্থনীতিৰ পিতৃ বুলি কাক কোৱা হয় অৰ্থাৎ ফাদাৰ অফ ইকনমিক্স আদম স্মিথক ফাডাৰ অফ ইকনমিক্স বুলি কোৱা হয় ঠিক তেনেকুৱাকৈ জিঅ'গ্ৰাফীৰ ফাডাৰ কোন হয় বা পলিটিকেল ছাইন্সৰ কোন হয় এইবিলাকো মনত ৰাখিব নেক্সট কুৱেশ্যনটোত দিয়া হৈছে গোলাকাৰ্ড আপোনাৰ সমীকৰণ সমীকৰণটো কি হ'ব লাগিছিলে এইটো গোলাকাৰ দাপোনৰ সমীকৰণটো হৈছে ওৱান বাই ইউ প্লাছ ওৱান বাই ভি ইজিকেল টু ওৱান বাই এফ ইয়াতে যিটো ইউ হয় এইটো লক্ষ্য বস্তুৰ দূৰত্ব গোলাকাৰ দাপোন এনেকুৱা আছিলে অৱতল দাপোন আৰু উত্তম দাপোন ঠিক আছে তাত যিটো লক্ষ্য বস্তু থাকে লক্ষ্য বস্তুৰ দূৰত্বটোক ইয়াৰ পৰা এইটোক ইউৰে বুজায় নেক্সট যিটো প্ৰতিবিম্ব হ'ব যদি প্ৰতিবিম্বটো ইয়াতে হয় ত' ইয়াৰ যিখিনি ডিষ্টেঞ্চ থাকিব সেইটোক ভিৰে বুজায় আৰু এফটো হৈছে ফ'কাছ দৈৰ্গ ত' ওৱান বাই ইউ প্লাছ ওৱান বাই ভিজিকেল টু ওৱান বাই এফ এইটো হৈছে গোলকাৰ দাপোনৰ সমীকৰণ ইয়াৰ পৰা মেট্ৰিকত বিভিন্ন ধৰণৰ প্ৰব্লেমবিলাক আহিছিলে অংক টাইবৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ এক অশ্ব ক্ষমতাৰ মান কিমান ছেভেন ফৰ্টি ছিক্স ৱাৰ্ড হৈছে এক অশ্ব ক্ষমতাৰ মান হৰ্চ পৰ নেক্সট গ'ল্ডেন ফাইবাৰ বুলি কাক কোৱা হয় এইটো মৰাপাটক কোৱা হয় গ'ল্ডেন ফাইবাৰ বুলি ইয়াৰ পিছৰ কুৱেশ্যনটো লৈ আহিছোঁ দ্য নন মেটেল হুইথ ইজ লিকুইড এট ৰুম টেম্পেৰেচাৰ ইজ যিটো নন মেটেল অৰ্থাৎ অধাটো হয় সাধাৰণ উষ্ণতাত এইটো ৰুম টেম্পেৰেচাৰত অৰ্থাৎ সাধাৰণ উষ্ণতাত লিকুইড অৱস্থাত থাকে এইটো কি আছে অপশ্যনবিলাক দিয়া আছে মাৰ্কিউৰী ব্ৰমিন কাৰ্বন আৰু হিলিয়াম এইটো অপশ্যন বি কাক এনচাৰ হ'ব ব্ৰমিন ব্ৰ'মিন সাধাৰণ উষ্ণতাত লিকুইড অৱস্থাত থাকে নেক্সট কুৱেশ্যন বক্সাইড ইজ এন অ'ৰ অফ বক্সাইডটো কিহৰ আকৰ হয় আইৰণ এলুমিনিয়াম মাৰ্কিউৰী আৰু কপাৰ অপশ্যনবিলাক দিয়া আছে ত' বক্সাইড কিহৰ আকাৰ এইটো হৈছে এলুমিনিয়ামৰ আকাৰ চ' অপশ্যন বিটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব নেক্সট কুৱেশ্যন টুৱেণ্টি টু নাম্বাৰটোত দিয়া আছে দ্য মেটেল হুইচ ইজ লিকুইড এট ৰুম টেম্পেৰেচাৰ থাটু যিটোৱে ৰুম টেম্পেৰেচাৰ লিকুইড অৱস্থাত থাকে ইয়াৰ ওপৰত যিটো কুৱেশ্যন আছিলে সেইটো অধাট আছিলে এইটো ধাটু হ'লে মাৰকিউৰী হ'ব অপশ্যন বি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন গেলবেনাইজেশ্যন ইজ এ মেথড অফ প্ৰটেক্টিং ষ্টীল ফ্ৰম আইৰণ ফ্ৰম ৰাষ্টিং বাই কোটিং ডেম উইথ এ থিন লেয়াৰ অফ জিংক অপশ্যন চি ইয়াতে কাৰেক্ট এন্সাৰ হ'ব জিংক জিংকৰ এইটো যিটো গেলবেনাইজেচন প্ৰচেছ হয় এইবিলাক ক্লাছ টেন ছাইন্সত আছিলে তো ইয়াৰ পৰা কুৱেশ্যন হ'ব পাৰে জিংকৰ এটা লেয়াৰ অৰ্থাৎ ওপৰত এটা ৰং দিয়াৰ দৰেকৈ দিয়া হয় যাতে তাৰ ওপৰত ৰাষ্টিং অৰ্থাৎ মামৰ নালাগে সেইকাৰণে ইয়াৰ পিছৰ কুৱেশ্যন ওলাই আহিছোঁ ডেৰ অফ ফ'ৰ ফুৱেলছ হুইটছ অল কণ্টেণ্টছ অনলি কাৰ্বন এণ্ড হাইড্ৰজেন অৰ্থাৎ হাইড্ৰ'কাৰ্বন দ্য ফুৱেল হেভিং হাইচ কেলৰিফিক ভেলু উইল বি ওৱান হুইচ হেজ কোনটো হ'ব ইয়াতে অপশ্যনবিলাক দিয়া আছে ত' কাৰেক্ট অপশ্যনবিলাক কৈ গৈছোঁ নহ'লে ভিডিঅ' লিংকটো বেছি দীঘল হৈ যাব ত' অপশ্যন বিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব লেছ অফ কাৰ্বন বাট মোৰ অফ হাইড্ৰজেন এইটো হ'ব কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন কুক ইজ মোৰ ভেলুয়েবল হুৱেন ইউজড ইজ মোৰ ভেলুয়বল ৱেন ইউজড কেতিয়া এজ ৰিডিউচিং এজেণ্ট যেতিয়া আমি ৰিডিউচিং এজেঞ্চ এজেণ্ট হিচাপত ইউজ কৰোঁ তেতিয়া ককটো মোৰ ভেলুয়বল হয় নেক্সট তিথি নম্বৰটো দিয়া আছে ইন এ হাইড্ৰ ইলেক্ট্ৰিক পাৱাৰ প্লান্ট মোৰ ইলেক্ট্ৰিকেল পাৱাৰ কেন বি জেনেৰেটেড ইফ ৱাটাৰ ফলচ ফ্ৰম এ গেটাৰ হাই বিকজ হাইট বিকজ যেতিয়া এটা হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ প্লাণ্টত যিটো পানীটো ওপৰৰ পৰা বেছি ওপৰৰ পৰা পৰিবলৈ দিয়া হয় ৱাটাৰ ফলচ ফ্ৰম এ গ্ৰেটাৰ হাইট বিকজ কি কাৰণে পাৱাৰটো বেছিকৈ প্ৰডিউচ হয় তাৰ মূল কাৰণটো হৈছে লাৰ্জাৰ এমাউণ্ট অফ পটেঞ্চিয়েল এনাৰ্জি ইজ কনভাৰ্টেড ইন টু কাইনেটিক এনাৰ্জি অপশ্যন বি ইয়াতে কাইটেনচাৰ হ'ব লাৰ্জাৰ এমাউণ্ট অফ পটেঞ্চিয়েল এনাৰ্জিবিলাক কনভাৰ্ট হয় কাইনেটিক এনাৰ্জিলৈ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ইন অৰ্ডাৰ টু মেক ইফিচিয়েণ্ট ছ'লাৰ কুকাৰ দ্য কভাৰ অফ কুকাৰ বক্স চুড বি মেড অফ বেছি ইফিচিয়েণ্ট অৰ্থাৎ ভাল ছলাৰ কুকাৰ হ'বলৈ হ'লে যিটো কভাৰ লগোৱা হয় কুকাৰটোৰ বক্সটোৰ ওপৰত এইটো কিহেৰে প্ৰস্তুত কৰা হ'লে বেছি ভাল হয় এইটো হৈছে ট্ৰেন্সপাৰেণ্ট গ্লাছ অপশ্যন ডি কাইটেঞ্চাৰ হ'ব ট্ৰেন্সপাৰেণ্ট গ্লাছ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলিং ইজ নট এ ফিল ফুৱেল ইয়াৰে কোনটো ফচিল ফুৱেল নহয় এইটো অপশ্যন ডি নিউক্লিয়াৰ ফুৱেল অপশ্যন ডি ইয়াতে কাইক কেঞ্চাৰ হ'ব নিউক্লিয়াৰ ফুৱেল নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ দ্য ৰাইজ অফ চি ৱাটাৰ ডিউৰিং হাই টাইট দিছ কজ বাই দ্য গ্ৰেভিটেশ্যনেল পুল অৱ দ্য কি গ্ৰেভিটেশ্যনেল পুলৰ কাৰণে চি ৱাটাৰ হাই টাইট হয় ইয়াৰ মূল কাৰণটো হৈছে মোন অপশ্যন চি কাৰেক কেঞ্চাৰ হ'ব মোন হোৱাট ইজ দা এনাৰ্জি ইকুই ভেণ্ট অফ ওৱান এটমিক মাছ ইউনিট এইটো নাইন থাৰ্টি ওৱান এম ই ভি মেগা ভল্ট নেক্সট হাউ মেনি জুলচ আৰ ডিয়ান ইন ওৱান ইলেক্ট্ৰল ভল্ট এইটো হৈছে ওৱান পইণ্ট ছিক্স ইন্টু নাইন টুটিভৰ মাইনাছ নাইন টেন টুটিভাৰ মাইনাছ নাইনটিন জোল অপচন এই কাৰেক্ট এন্সাৰ হ'ব এইটো ওৱান পইণ্ট ছিক্স ইন্টু টেন টুটিভৰ মাইনাছ নাইনটিন জোল নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ দ্য ডিচপজেল অফ ৱেষ্ট প্ৰডিউচ ইন এ নিউক্লিয়াৰ পাৱাৰ প্লেণ্ট ইজ এ বিগ প্ৰব্লেম বিকজ ইট ইজ কি হয় এইটো কি কাৰণে বিগ প্ৰব্লেম হয় ডিচপজেল অফ ৱেষ্ট প্ৰডিউচ ইন নিউক্লিয়াৰ পাৱাৰ প্লেণ্ট নিউক্লিয়াৰ পাৱাৰ প্লেণ্টবিলাকত যিবিলাক ৱেষ্ট প্ৰডিউচ হয় এইবিলাক এটা বিগ প্ৰব্লেম ডাঙৰ প্ৰব্লেম হয় সেইকাৰণটো হৈছে হাইলি ৰেডিঅ'ক্টিভ যিহেতু মৌলাবিলাক হাইলি ৰেডিঅ'ক্টিভ হয় সেইকাৰণে এইটো এটা ডাঙৰ প্ৰব্লেম হয় নেক্সট কুৱেশ্যন দ্য এনাৰ্জি ইফিচিয়েণ্ট ডিভাইচ ফৰ প্ৰডিউচিং লাইট ইজ এইটো চি এফ এল অপশ্যপশ্যন বি হ'ব চি এফ এল নেক্সট কুৱেশ্যন লৈছোঁ দ্য ৰেডিয়েচন প্ৰেজেণ্ট ইন দ্য চানলাইট ডেট গিভছ আজ দ্য ফিলিং অফ হটনেছ ইজ দ্য ৰেডিয়েচন প্ৰেজেণ্ট ইন ইন দ্য চানলাইট যিটো সূৰ্যৰ পহৰত যিটো আমাক গৰম ফিল হয় হটনেছ ফিল হয় তাৰ কোনটো হয় ভিজিবল ৰেডিয়েচন ইনফ্ৰাৰেড ৰেড আলট্ৰাভায় অৰ্থাৎ ইউ ভি ৰে ইয়াতে ইনফ্ৰাৰেড অপশ্যন বি কাৰেকটেঞ্চাৰ হ'ব নেক্সট কুৱেশ্যন দ্য মেজৰ কনষ্টিটুয়েণ্ট অফ বায়'গেছ ইজ বায়'গেছৰ মেইনটো হৈছে অপশ্যন হৈছে মিথেন ইথেন প্ৰপেন আৰু বিউটেইন ইয়াতে মিথেনটো হ'ব অপশ্যন এ কাৰেকটেঞ্চাৰ মিথেন ইজ দ্য মেজৰ কনষ্টিটুৱেণ্ট অফ বায়'গেছ নেক্সট দ্য প্ৰচেছ বাই হুইচ এনাৰ্জি ইজ প্ৰডিউচ ইন দ্য চান ইজ এইটো নিউক্লিয়াৰ ফিশ্যন চ' অপশ্যন বি কাৰ কেঞ্চাৰ হ'ব নিউক্লিয়াৰ ফিশ্যন এইটো ফিউজন আৰু ফিশ্যন দুটা আছে এইটো চাব অপশ্যনটো কনফিউজ হ'ব পাৰে নেক্সট ফৰ্টি ফ'ৰ নাম্বাৰ কুৱেশ্যনটো লৈ আহিছোঁ হুইটছ অফ দ্য ফলয়িং ভিটামিন হেল্পছ ইন ব্লাড ক্ল'টিং ব্লাড ক্ল'টিং অৰ্থাৎ তেজ গোট মৰাত সহায় কৰা ভিটামিনটো কি হয় এইটো ভিটামিন কে চ' অপশ্যন ডি টো ইয়াতে কাৰেক্ট এন্সাৰ হ'ব ভিটামিন হুইচ হেল্প ইন ব্লাড ক্ল'টিং ভিটামিন কে এইখিনি কুৱেশ্যন গোটেইখিনি ভিটামিনৰ ওপৰত হয় নেক্সট যিখিনি কুৱেশ্যন আছে হুইচ অফ দ্য ফলিং ইজ দ্য ম'ষ্ট এচেঞ্চিয়েল নিউট্ৰিয়েণ্ট ফৰ এ ৱেন ডিউৰিং হাৰ ইনিচিয়েল ষ্টেজ অফ প্ৰেগনেঞ্চি টু প্ৰিভেণ্ট বাৰ্থ ডিফেক্ট গতিকে প্ৰেগনেঞ্চিৰ যিটো ইনিচিয়েল ষ্টেজ হয় ত' তাত এইটো ফলিক এচিড হ'ব অপশ্যন বি কেৰ্ক কেঞ্চাৰ ফলিক এচিড নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং ভিটামিন ডিফিচিয়েঞ্চি কজেছ বেৰিবেৰী ত' বেৰিবেৰী ৰোগৰ কোনটো ডিফিচিয়েঞ্চিৰ ফলত হয় অভাৱত হয় এইটো ভিটামিন বি ওৱান চ' অপশ্যন এইটো ইয়াতে কেয় কেঞ্চাৰ হ'ব নেক্সট ফৰ্টি চেভেন নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ হুইচ অফ দ্য ফলয়িং ইজ এ ফেট চলিৱল ভিটামিন ফেট চলিবল ভিটামিন আৰু ৱাটাৰ চলিৱল ভিটামিন আছে তো ফেট চলিবল ভিটামিন ভিতৰত পৰে এ ভিটামিন এ তাৰপিছতে ভিটামিন ডি নেক্সট ভিটামিন ই আৰু ভিটামিন কে ত' ইয়াতে ভিটামিন কে যিহেতু অপচন আছে ত' অপশ্যন ডিটো ইয়াতে কাৰেক্ট কেঞ্চাৰ হ'ব এইটো হৈছে ফেট চলিৱল ভিটামিন আৰু ৱাটাৰ চলিৱল ভিটামিন নহ'লে বাকীকেইটা হ'ব অৰ্থাৎ বি কমপ্লেক্সবিলাক হ'ব তাৰপিছতে চি হ'ব ঠিক আছে নেক্সট কুৱেশ্যন ওলাইছোঁ হুইটছ অফ দ্য ফলয়িং ফুড চ'ৰ্চ আৰ দ্য বেষ্ট চ'ৰ্চ অফ ভিটামিন এ ইয়াৰে আটাইতকৈ বেষ্ট চ'ৰ্চ উৎস হৈছে ভিটামিন এৰ উৎসটো কি হয় ছুইট পটেটো অপশ্যন এটো ইয়াতে কাইক আনচাৰ হ'ব ছুইট পটেটো হৈছে ভিটামিন এৰ বেষ্ট চ'ৰ্চ বেষ্ট চ'ৰ্চ হয় নেক্সট কুৱেশ্যন ওলাই আহিছোঁ হুইটছ অফ দ্য ফলয়িং ইজ এ ৱাটাৰ চলেবল ভিটামিন অলপ আগতে ক'লে অপৰ যিখিনি একজাম্পল দিছিলোঁ সেইখিনি ফেট চলিবল ভিটামিন আছিলে এ ডি ই আৰু কে আৰু ৱাটাৰ চলিবল ভিটামিনৰ ভিতৰত হৈছে বি কমপ্লেক্স অৰ্থাৎ বি ওৱান বি টু বি টুৱেলভ এইবিলাক বি কমপ্লেক্স বুলি কোৱা হয় তাৰপিছতে ভিটামিন চি চ' অল অফ দ্য এব এইটো হাৰ্ট কেঞ্চাৰ হ'ব ইয়াতে বি ৱান চি আৰু বি টু বা বি টুৱেলভ এইবিলাক গোটেইকেইটা বি কমপ্লেক্স আৰু কি আছিলে চি ভিটামিন চি এইকেইটা ৱাটাৰ চলিবল ভিটামিন বা কিখিনি আছিলে ফেট চলিবল এইখিনি মনত ৰাখিব নেক্সট কুৱেশ্যন নম্বৰ ফিফটি এইট লাষ্ট কুৱেশ্যন হয় এইটো পাৰ্টৰ ত' ভিডিঅ'টো ভালে লাইক কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক বিচাৰে ঠিক আছে ফিফটি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ হুইটছ এমং দ্য ফলয়িং ইজ এ লিডিং ৰিজন ফৰ ব্লাইণ্ডনেছ ইন চিলড্ৰেন ৱৰ্ল্ড ৱাইড গোটেই বিশ্বতে এই যিটো ব্লাইণ্ডনেছ এই ৰোগৰ মেইন কাৰণটো হৈছে কি হয় এইটো ভিটামিন এ ডিফিচিয়েঞ্চি চ' অপশ্যন বি টো ইয়াতে কাৰেক্ট আনচাৰ হ'ব ভিটামিন এৰ যিটো ডিফিচিয়েঞ্চি হয় এইটো কাৰণে লিডিং ৰিজন মেইন কাৰণ হৈছে ব্লাইণ্ডনেছৰ আৰু এইটো অকল ইণ্ডিয়াতে নহয় ৱৰ্ল্ড ৱাইড গোটেই পিছতে হয় ঠিক আছে ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু আন বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰিব ধন্যবাদ